দুটারই হ্যান্ডলার যে আছে উলফার প্রা অ্যাক্টিভ গার্ডার আছে কনক গগৈ এলিয়াস অভিজিৎ গগৈ এলিয়াস আইসিং অসম অম্বিকাপুর সদিয়া ওর হয়ে তো ই দুটাকে হ্যান্ডেল করিয়াছিলে ভায়া টেলিগ্রাম চ্যানেল অর ফেসবুক মেসেঞ্জার। আৰু এই গ্ৰেনেডৰ লগত মইতো নাভাবো আলফা স্বাধীনৰ কিবা সম্পৰ্ক আছিল বুলি, তিনিটাইতো সমাধান হৈ গ'ল, আৰু তিনিটাই নিব নোৱাৰিলে, ল'ৰা কিছুমানে ধৰাত পৰিলে। যোৰহাট তিতাবৰত সংঘটিত বিস্ফোৰণৰ আঁৰত আচলতে কোন আছিল এই কথা কালি স্পষ্ট কৰিলে গৃহ বিভাগৰ দায়িত্ব থকা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গাঁৱৰ ল'ৰা কোনোবাই শিকাই দিলে যে এইটো মাৰিলে অলপ টকা পাবি, সেইটোহে ঘটনা আছিল। এতিয়া যোৰহাট এছ পিৰ অভিযোগক নৎসাত কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে উজনিৰ এই বিস্ফোৰণৰ আঁৰত আছিল কেৱল কেইগৰাকীমান সাধাৰণ নিবনুৱা। আৰু এই গ্ৰেনেডৰ লগত মইতো নাভাবো আলফা স্বাধীনৰ কিবা সম্পৰ্ক আছিল বুলি, তিনিটাইতো সমাধান হৈ গ'ল, আৰু তিনিটাই নিবনুৱালে, ল'ৰা কিছুমানে ধৰাত পৰিলে। বিস্ফোৰণত আলফা স্বাধীনে নিজৰ নামহে জড়িত কৰা বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে। 5,000 টকাৰ বিনিময়ত তেওঁলোকে দুজন ল'ৰা তাত ঠিক কৰি দিছিল আৰু গাঁৱৰ সাধাৰণ যুৱকে, দুজন নিবনুৱা যুৱকে এই কাণ্ড সংঘটিত কৰা বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কালি স্পষ্ট কৰে নতুন দিল্লীত। আলফা স্বাধীনে নামটোহে ল'লে আমি কৰিছোঁ বুলি, কিন্তু যিমানকেইটা ল'ৰা ধৰাত পৰিলে, আপোনাৰ মোৰ দৰে গাঁৱৰ ল'ৰা কোনোবাই শিকাই দিলে যে এইটো মাৰিলে অলপ টকা পাবি, সেইটোহে ঘটনা আছিল। এতিয়া আনহাতে আকৌ যোৰহাটৰ এই বিস্ফোৰণত আলফা স্বাধীনে জড়িত বুলি তথ্য সহকাৰে প্ৰমাণ কৰি এখন সংবাদমেল সম্বোধন কৰিছিল যোৰহাটৰ আৰক্ষী অধীক্ষকে। দুটাৰ হেণ্ডলাৰ যে আছে উলফাৰ পৰা এক্টিভ কাৰ্ডাৰ আছে কনক গগৈ এলিয়াছ অভিজিৎ গগৈ এলিয়াছ আইসিং অসম অম্বিকাপুৰ চদিয়াৰ হয় এইটো, ই দুটাকে হেণ্ডেল কৰি আছিলে ভায়া টেলিগ্ৰাম চেনেল অৰ ফেচবুক মেছেঞ্জাৰ। যোৰহাটৰ আৰক্ষী অধীক্ষক মোহনলাল মীনাই সংবাদমেল সম্বোধন কৰি উল্লেখ কৰিছিল যে হোৱাটছএপত দিছিল আইচেং অসমে এই বিস্ফোৰণৰ প্ৰশিক্ষণ। ই দুটাক হেণ্ডেল কৰি আছিলে ভায়া টেলিগ্ৰাম চেনেল অৰ ফেচবুক মেছেঞ্জাৰ। এতিয়া কথা হৈছে যে কোন সঁচা কোন মিছা। মুখ্যমন্ত্ৰীগৰাকী আৰু আৰক্ষী অধীক্ষকৰ, যোৰহাট আৰক্ষী অধীক্ষক আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ মাজত এতিয়া কথাৰ বৃহৎ পাৰ্থক্য দেখিবলৈ পোৱা গৈছে। গাঁৱৰ ল'ৰা কোনোবাই শিকাই দিলে যে এইটো মাৰিলে অলপ টকা পাবি, সেইটোহে ঘটনা আছিল। এতিয়া নিশ্চয়কৈ পৰৱৰ্তী সময়ত স্পষ্ট হ'ব যে ঘটনাত কোন আছিল জড়িত। দুটাৰ হেণ্ডলাৰ যে আছে উলফাৰ পৰা এক্টিভ কাৰ্ডাৰ আছে কনক গগৈ এলিয়াছ অভিজিৎ গগৈ এলিয়াছ আইসিং অসম অম্বিকাপুৰ চদিয়াৰ হয় এইটো, ই দুটাকে হেণ্ডেল কৰি আছিলে ভায়া টেলিগ্ৰাম চেনেল অৰ ফেচবুক মেছেঞ্জাৰ। আৰু এই গ্ৰেনেডৰ লগত মইতো নাভাবো আলফা স্বাধীনৰ কিবা সম্পৰ্ক আছিল বুলি, তিনিটাইতো সমাধান হৈ গ'ল, আৰু তিনিটাই নিবনুৱালে, ল'ৰা কিছুমানে ধৰাত পৰিলে। যোৰহাট তিতাবৰত সংঘটিত বিস্ফোৰণৰ আঁৰত আচলতে কোন আছিল এই কথা কালি স্পষ্ট কৰিলে গৃহ বিভাগৰ দায়িত্ব থকা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গাঁৱৰ ল'ৰা কোনোবাই শিকাই দিলে যে এইটো মাৰিলে অলপ টকা পাবি, সেইটোহে ঘটনা আছিল। এতিয়া যোৰহাট এছ পিৰ অভিযোগক নৎসাত কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে উজনিৰ এই বিস্ফোৰণৰ আঁৰত আছিল কেৱল কেইগৰাকীমান সাধাৰণ নিবনুৱা। আৰু এই গ্ৰেনেডৰ লগত মইতো নাভাবো আলফা স্বাধীনৰ কিবা সম্পৰ্ক আছিল বুলি, তিনিটাইতো সমাধান হৈ গ'ল, আৰু তিনিটাই নিবনুৱালে, ল'ৰা কিছুমানে ধৰাত পৰিলে। বিস্ফোৰণত আলফা স্বাধীনে নিজৰ নামহে জড়িত কৰা বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে। 5,000 টকাৰ বিনিময়ত তেওঁলোকে দুজন ল'ৰা তাত ঠিক কৰি দিছিল আৰু গাঁৱৰ সাধাৰণ যুৱকে, দুজন নিবনুৱা যুৱকে এই কাণ্ড সংঘটিত কৰা বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কালি স্পষ্ট কৰে নতুন দিল্লীত। আলফা স্বাধীনে নামটোহে ল'লে আমি কৰিছোঁ বুলি, কিন্তু যিমানকেইটা ল'ৰা ধৰাত পৰিলে, আপোনাৰ মোৰ দৰে গাঁৱৰ ল'ৰা কোনোবাই শিকাই দিলে যে এইটো মাৰিলে অলপ টকা পাবি, সেইটোহে ঘটনা আছিল। এতিয়া আনহাতে আকৌ যোৰহাটৰ এই বিস্ফোৰণত আলফা স্বাধীনে জড়িত বুলি তথ্য সহকাৰে প্ৰমাণ কৰি এখন সংবাদমেল সম্বোধন কৰিছিল যোৰহাটৰ আৰক্ষী অধীক্ষকে। দুটাৰ হেণ্ডলাৰ যে আছে উলফাৰ পৰা এক্টিভ কাৰ্ডাৰ আছে কনক গগৈ এলিয়াছ অভিজিৎ গগৈ এলিয়াছ আইসিং অসম অম্বিকাপুৰ চদিয়াৰ হয় এইটো, ই দুটাকে হেণ্ডেল কৰি আছিলে ভায়া টেলিগ্ৰাম চেনেল অৰ ফেচবুক মেছেঞ্জাৰ। যোৰহাটৰ আৰক্ষী অধীক্ষক মোহনলাল মীনাই সংবাদমেল সম্বোধন কৰি উল্লেখ কৰিছিল যে হোৱাটছএপত দিছিল আইচেং অসমে এই বিস্ফোৰণৰ প্ৰশিক্ষণ।
ই দুটাক হ্যান্ডেল করে আসিল ভায়া টেলিগ্রাম চ্যানেল অর ফেসবুক মেসেঞ্জার। এটা কথা হয়েছে যে কোন সঁচা কোন মিছা। মুখ্যমন্ত্রীগী আর আরক্ষী অধীক্ষকর যোরহাট আরক্ষী অধীক্ষক আর মুখ্যমন্ত্রীগীর মাজত এটা কথার বৃহৎ পার্থক্য দেখি পাওয়া গেছে। গাঁৱৰ লৰা কোনোবাই শিকাই দিলে যে এইটো মাৰিলে অলপ টকা পাবি, সেইটোহে ঘটনা আছিল। এতিয়া নিশ্চয়কৈ পৰৱৰ্তী সময়ত স্পষ্ট হ'ব যে ঘটনাত কোন আছিল জড়িত।